Hi everyone, welcome back to another mini vlog. এতিয়া জিজু জোতা দেখাইছো এই জোতা যো মই বাই কৰিছো দিৱালী অফাৰত যেটোকে কেম্পাসৰ জোতাৰ দাম বহুত বেছি দিৱালী অফাৰ চলি আছেলে কম দামত পাইছো 749 ত পাইছো যেটোকে 1000 তে ওপৰতে থাকে কেম্পাসৰ জোতাবোৰ মার্কেটত তো কম নহয়ে বাট অনলাইন দিৱালী অফাৰ আছেলে সেই কাৰণে লৈ ললো বিৰাতে ধুনীয়া আহিছে আপোনালোকে ল'ব বিচাৰে বহুত জলদি কৰক নহলে অফাৰ শেষ হৈ গলে আৰু 1000ৰ ওপৰত গুচি যাব যেতিয়া কেম্পাসৰ হয় আৰু বিৰাত কমফৰ্টেবল আৰু যেনেকুৱা দেখাইছিলোঁ তেনেকুৱা আহিছে অনলাইন শ্বপিং হলৰ ভিডিঅ' যদি চাব বিচাৰিছে তেনেহ'লে জলদি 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 চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ভিডিঅ'বোৰ যদি চাই ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আজিলৈ চুবা